আপোনাৰ নামটো ক'ব, ক'ৰ পৰা আহিছে আৰু কি সমস্যা লৈ আহিছিলে, তেনেকে আপুনি ক'ব চুটিকে। মোৰ নাম ৰীণা বৰা, মই মৰিগাঁৱৰ পৰা আহিছোঁ। মোৰ ল'ৰাটো হৈ পেলাই মই আহিছিলোঁ। ল'ৰাটো মোৰ বহুতখিনিয়ে প্ৰব্লেম, গুৰ এবে গম পাইছে। সি মানে মাজতে এনেকুৱা হ'ল, লেটিনত উঠিব নোৱাৰা হ'ল, নামিব নোৱাৰা হ'ল। আহিছে সি এতিয়া মোৰ লগত, দেউতাকে মানে ধৰি ধৰি লেটিনত উঠাই লেটিনত নমাই দিয়ে। এতিয়া সেইখিনি সি নিজে নিজে কৰিব পৰা হৈছে, আৰু তাৰ এতিয়াও অলপ প্ৰব্লেম আছে, ভৰিখন মাজতে এনেকৈ যায়। সেইখিনিও মই আশা কৰিছোঁ প্ৰাৰ্থনা গৃহত আহি পেলাই নিশ্চয় ভাল পাম বুলি মই বহুত আশাৰে ইয়ালৈ আহিছোঁ। সেইকাৰণে মই আজি এইখিনি সাক্ষ্য দিম বুলি আহিছোঁ, আৰু পবিত্ৰ নামঘৰলৈ মই এটা সৰু সামান্য বৰঙণি এটা লৈ আহিছোঁ, 5,000 টকা দিওঁ বুলি। সেইখিনি মই ক'বলগীয়া আৰু। আমি ঈশ্বৰক ধন্যবাদ দিছোঁ তেখেতৰ সন্তান তেখেতে ইয়ালৈ নহাকৈ ঘৰতে প্ৰাৰ্থনা কৰি। মোৰ মানে ভৰি, মই আঁঠু কাঢ়ি মানে আঁঠু চব জ্বলাব নোৱাৰা হৈছিলোঁ। এতিয়া মই আঁঠু চাঠু কাঢ়ি ইয়াত অহা প্ৰথম অহা দিনাখনে মই ইয়াত বহি প্ৰাৰ্থনা গাব লাভ হৈছোঁ। সেইখিনিয়ে মোৰ। তেখেতে নিজেও সুস্থ হৈছে, তেখেতৰ সন্তানো সুস্থ হৈছে, সেইকাৰণে পবিত্ৰ গৃহৰ কাৰণে তেওঁ 5,000 টকা আগবঢ়াইছে।